নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ৰিকুৱাৰমেণ্ট মুকলি হৈছে আৰু এই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে ডিপাৰ্টমেণ্ট অফ হাউজিং এণ্ড আৰ্বান এফেয়াৰ্ছ আছাম ৰিকুৱাৰমেণ্ট 2023 ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰৰ পদ, জুনিয়ৰ গ্ৰেড টুৰ পদ হয়। ইয়াত মুঠ পদ মুকলি হৈছে 103টা, আনৰিজাৰ্ভসকলৰ বাবে 53টা, OBC MOBCৰ বাবে 28টা, SCৰ বাবে 7টা, ST প্লেইনৰ বাবে 10টা, ST হিলছৰ বাবে 5টা পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনালোকৰ চেলাৰী হ'ব 30,000 টকাৰ পৰা 110,000 টকা, লগতে গ্ৰেড পে থাকিব 12,700 টকা। ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, আপোনালোকে বেচেলাৰ ডিগ্ৰী কৰিব লাগিব কমাৰ্চত, যিসকলৰ বিকম আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে আৰ্বান টেকনিকেল অফিচাৰৰ পদ, জুনিয়ৰ গ্ৰেড 3 পদ হয়। ইয়াত মুঠ পদ মুকলি হৈছে 103টা, আনৰিজাৰ্ভৰ বাবে 53টা, OBC MOBCৰ বাবে 28টা, SCৰ বাবে 7টা, ST প্লেইনৰ বাবে 10টা, ST হিলছৰ বাবে 5টা পদ মুকলি হৈছে। ইয়াৰ বাবেও চেলাৰিটো একেই থাকিব আৰু ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন আপোনালোকে গ্ৰেজুৱেশ্যন কৰিব লাগিব ইঞ্জিনিয়াৰিং নহ'লে টেকনলজিত। চিভিল ইঞ্জিনিয়াৰিং কৰিলে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে এজ লিমিট বিচাৰিছে 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব। যিসকল SC হয় সিহঁতে 5 বছৰ, যিসকল ST সিহঁতে 5 বছৰ, যিসকল OBC MOBC হয় সিহঁতে 3 বছৰ, যিসকল PWD হয় সিহঁতে 10 বছৰ ইয়াৰ বাবে এজ ৰিলেকশ্যন পাব। এতিয়া চলিব ইয়াৰ বাবে এপ্লিকেশ্যন ফিজখিনি। যিসকল জেনেৰেল আৰু EWS হয় সিহঁতে 297 টকা, যিসকল SC ST OBC MOBC হয় সিহঁতে 197.20 টকা আৰু BPL আৰু PWDসকলে 47.20 টকা ইয়াৰ বাবে এপ্লিকেশ্যন ফিজ দিব লাগিব। এতিয়া চাই লাগিব ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব 16 মে 2023 চনৰ পৰা আৰু লাষ্ট ডেট হৈছে 15 নহ'লে 16 জুন 2023 চন। আৰু যদি আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্টটো চাব বিচাৰিছে, তেতিয়াহ'লে ইয়াত ক্লিক কৰি আপোনালোকে এই এডভাৰটাইজমেণ্টটো সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আপোনালোকে 16 তাৰিখৰ পৰা আবেদন কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন মিছ নকৰিবৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। ধন্যবাদ।